ভিক্টর দাস এজন টেট শিক্ষক। এজন টেট শিক্ষকে কেনেকে এটা কোচিং সেন্টার চলাব পারে সেই কথাটো কোনো তার উত্তর সোধাও নাই, তেওঁকোতো উত্তর বিচরা নাই তেওঁৰপৰা। মইতো ভাবো যে শিক্ষা বিভাগে তাৎক্ষণিকভাবে তেখেতক নিলম্বন কৰিব লাগে। শিক্ষা বিভাগে ইমান দিন গম নোপোৱা কথাটো শিক্ষা বিভাগেও এটা ভুল, কারণ এজন এতিয়া কোনোবাই আপুনি এতিয়া আপুনি আপোনাৰ চেনেলৰ বাহিৰে অইন কাৰোবাক যদি বাতৰি দি আছে আপোনাৰ চেনেলে গম পোৱাৰ পিছতে ধৰিব, এতিয়ালৈকেতো গম পোৱা নাছিল, এতিয়া গম পালে এতিয়া একশ্যন লয় নে নলয় সেইটো চাওঁ। আপুনি আপুনি কোনটো চেনেল এনকে আপুনি এই এটা বাইট লৈ পেলাই আপুনি যে আমাৰ এওঁৰ লগত ডি ৱাইক দিয়া নাই বা অন্যক দিয়া নাই কেনেকৈ গম পাব? মালিকে পিছত যেতিয়া গম পাব তেতিয়াই ধৰিব। তেওঁ টুইটাৰ কেনেকৈ হয়? তেওঁ চৰকাৰী চাকৰিয়াল, তেওঁ যদি চৰকাৰী চাকৰিয়াল হয় এটা প্ৰাইভেট অনুষ্ঠানত তেওঁ টুইটাৰে হওক যিয়ে হওক তেওঁতো তাত নিয়োজিতটো, তেওঁতো তাত কাম কৰি আছে, তেওঁ কেনেকৈ কাম কৰিছে, তেওঁ কেনেকৈ কাম কৰিছে? আপুনি আজি ধৰি লওক ডি ৱাইৰ হৈ কাম কৰে, আপুনি অফ টাইমত গৈ পেলাই মোৰ চেনেলত কাম কৰিব নেকি? নকৰে।